বছ আপুনি এতিয়া কি কৰে এতিয়া আনিবই লাগিছিলে নহয় আমি ভাবি বছে নহ'লে আমাৰ মাথা খাই আছে এই পেটলাটোৰ কথা কৈ নাথাক মইহে বছ পেটলাটো মই কাহিবা মাৰি পেলাম তাক চাবি মই বছ মোক বছ বুলি মাতিবি কি তাক বছ বুলি ক'লে বছ বুলি কেলে কৈছে আমাৰ ডাঙৰ বছে শুনিলে আপোনাক খবৰ হ'ব বাদ দে সেই মৎস্য গেলা কুকুৰটোক কোনে ভয় কৰে তহঁতে এতিয়ালৈকে যোৱা নাই যে কামত লাগি তই নহ'লে হাজিৰা নাপাবি দেই হাজিৰা নাপাবি বছ মই সেইটোকে কৈ আছোঁ সিহঁতক কামলৈ নাযায় এতিয়া সেইবিলাক যে নাযায় বোলে ছুটিলৈ দেখিছ নাই এইকেইটা মই ইমান দম দি আছোঁ বছে গালি দিব বুলি কৈ আছোঁ এতিয়া আমিহে নাযাওঁ আপুনি এতিয়া আকৌ গেলা তইহে এটা মৎস্য আমাক ক'লেই জল্দি বল বছৰ নহ'লে আমাৰ হাজিৰা কাটি দিব বল বছ খৰি যদি আমি আমাক কিবা এটা খাবলৈ দিয়ক আকৌ ইমান খৰি কাটিলোঁ আজি মই বক্স চিজটো ল'ব লাগিব বছৰ পৰা আৰু বছক মই ফোনটো কৰি লওঁ বছ আহি চাবহি কিমান ধুনীয়া কাম কৰিছে আমি বছ আমি খৰি কাটি ৰেডি হৈ আছোঁ এতিয়া আপুনি আহিব হ'লে চাবহি লাগে আৰু বক্স চিজটো দিব লাগে আহক আশিক বানায়া Yo honey singer মই বহুত কাটি গাড়ীহে কাটি থওঁ আৰু তোৰতো হাজিৰা কাটিম আজি তই অকল আবেগ দি দিব পাৰ তোক মই চাই আছোঁ তই অকল আবেগ দিব পাৰ তোক মই তোক আজি হাজিৰা কাটিম